অতিমাত্রা গরমর মাজতে সুদীর্ঘ এমাহে বঙ্গাইগাঁও জেলা তথা বিজনী বিদ্যুৎ উপসংমণ্ডলের অন্তর্গত কীর্তনপাড়া দ্বিতীয় খণ্ডর উত্তর খণ্ডত নাই বিদ্যুৎ সেবা। জানিব পৰা মতে এমাহ পূৰ্বে কীৰ্তনপাৰা বজাৰ সংলগ্ন কীৰ্তনপাৰা দ্বিতীয় খণ্ডৰ ট্ৰেন্সফৰ্মাৰটো জ্বলি যায়, যাৰ বাবে চৰম দুৰ্ভোগ ভুগিছে স্থানীয় লোক। বজাৰ, জামি মছজিদ, পাঁচখনকৈ একাডেমি, ক্ৰমে মডেল একাডেমি, ছানৰাইজ একাডেমি, ছানশ্বাইন একাডেমি, ৰামধেনু জাতীয় বিদ্যালয়, মাছ মডেল ইংলিছ মিডিয়াম আদি বিদ্যালয়ত বিদ্যুৎ সংযোগ নথকাত চৰম দুৰ্ভোগ ভুগিছে ছাত্ৰ ছাত্ৰীসকলে। অতি সোনকালে বিদ্যুৎ সংযোগ দিয়াৰ দাবী জনাইছে ছাত্ৰ ছাত্ৰী তথা স্থানীয় লোকে। প্ৰায় এমাহ ধৰি আমাৰ কি কয় কীৰ্তনপাৰা দ্বিতীয় খণ্ড উত্তৰ ছাইডত ট্ৰেন্সফৰ্মাৰ যিখন আছিল সেইখন নষ্ট হৈ গৈছে। তাৰ কাৰণে আমি যোগাযোগ কৰিছোঁ, যদি প্ৰশাসনৰ পৰা বা আমাৰ এ পি এছ এলৰ পৰা কোনো ধৰণৰ কি কয় সঁহাৰি দিয়া নাই। আমাৰ পাঁচখনমান একাডেমি আছে, তাৰপিছত বহুকেইখন ঘৰ আছে, এইবোৰত বিদ্যুৎ নোহোৱাকৈ আছে। আঠগান ব্যাহত হৈ পৰা নাই যদিও আমি বহুত কষ্টৰে চলাই আছোঁ। বিদ্যুৎ বিভাগক আমি এইটোৱে আহ্বান কৰিম যে অতি শীঘ্ৰে যাতে আমাৰ বিদ্যুৎ যোগান দিয়ে আৰু আমাৰ এই গৰমৰ মাজত যাতে আমি সুচাৰুৰূপে ক্লাছবোৰ কৰিব পাৰোঁ, ছাত্ৰ ছাত্ৰীয়ে যাতে বহি এই ক্লাছখনত মনোযোগেৰে বহি কি কয় পাঠদান অধ্যয়ন কৰিব পাৰে, এইখিনিয়ে আহ্বান। অতি শীঘ্ৰে যাতে আমাৰ বিদ্যুতৰ যোগান দিয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ 12 অসম নৰ্থ ইষ্ট। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।